বন্ধুসকল নমস্কাৰ নমস্কাৰ নমস্কাৰ, আপোনালোকে চাই আছে সিদ্ধাৰ্থ ব্লগছ আৰু মই সিদ্ধাৰ্থে সকলোকে স্বাগতম জনাইছোঁ। আজি মই লৈ আহিছোঁ আপোনালোকক মোৰ গাঁৱৰ পথাৰলৈ, কৃষিজীৱী জীৱন মোৰ পথাৰলৈ লৈ আহিছোঁ। গতিকে ভিডিঅ'টি চাই থাকক। আপুনি বহি আছে, আপোনাৰ ভালে? ঠিক আছে। এখনি বিল হয় আৰু, মানে আমাৰ ৰাইজৰ মাটিৰ ওচৰতে থকা এখনি বিল আৰু ডাঙৰ পুখুৰী বুলিব পাৰি আৰু। ইয়াতে মানে বহুত ধৰণৰ ডাঙৰ ডাঙৰ মাছ, 10 কেজি, 15 কেজি, 20 কেজি পৰ্যন্ত মাছ আছে। ইয়াতে বহুত ডাঙৰ ডাঙৰ মাছ আছে ইয়াতে। ৰাইজসকল দেখিছে, এয়া আমাৰ ৰাইজৰ মাটি। আজি ৰাইজৰ ধান কটা হৈছিলে। যিহেতু আগৰ ভিডিঅ' কেইটাতো মই কৈছোঁ আপোনালোকক যে আমাৰ গাঁওখনি প্ৰায় 70% লোক আমাৰ কৃষিকাৰ্যৰ লগত জড়িত, আৰু 30% লোক কোনোবা হয়তো বেংগালোৰত আছে, চেন্নাইত আছে, হায়দৰাবাদত আছে, আৰু কোনোবা হয়তো 10% লোক চাকৰিত নিয়োজিত হৈ আছে। গতিকে মই আপোনালোকক আজি দেখুৱাম, আজি প্ৰায় 5 বিঘামান মাটি আমাৰ গাঁৱৰ লোকসকলে কাটিছে। ইয়াতে পুৰুষ মহিলা উভয়ে ইয়াত আহি কাটিছে। আমাৰ গাঁৱত প্ৰায় 160 ঘৰমান আছে। 160 ঘৰৰে মানে আমাৰ গাঁৱত এটা নিয়ম এটা আছে যে 160 ঘৰৰে প্ৰায়বোৰ প্ৰত্যেকখন ঘৰৰ পৰা এজন এজন মানুহ আহিব লাগে। তো যদি নাহে ফাইন ভৰে, মানে যেনেকৈ যদি নাহে 200 বা 300 তেনেকৈ এটা ফাইন এটা ভৰাই। গতিকে প্ৰত্যেকজন মানুহ অহাটো এদিন ছানডে'ৰ দিনা, আৰু অনলি ৰাইজৰ মাটিৰ কাৰণে। গতিকে এদিন ৰাইজক সমাজৰ কাৰণে শ্ৰমদান দিয়াটো বেয়া কথা নহয়। গতিকে মই এই তাতে মানুহবোৰ বহিছে, ধান কটা প্ৰায় শেষ হৈ গ'ল। তো এয়া অসম অৰুণাচল সীমান্তৱৰ্তী অঞ্চল চেঙেলিমৰা নঘৰীয়াৰ ওচৰৰ ঠাই।